কাইলৈ ঘোষণা হ'ব হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল 337,000 পৰীক্ষাৰ্থীৰ নিৰ্ণয় হ'ব ভাগ্য পুৱা 9 বজাৰ পৰা ছাত্ৰ-ছাত্ৰীয়ে লাভ কৰিব পাৰিব ফলাফল 11 বজাত আনুষ্ঠানিকভাৱে শিক্ষার্থীয়ে লাভ কৰিব মার্কশিট আৰু সার্টিফিকেট বহু প্ৰতীক্ষা আৰু উৎকণ্ঠাৰ অন্ত পেলাই কালিলৈ ঘোষণা হ'ব হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল জীৱনৰ প্ৰথমখন দেউনাৰ ফলাফল কি হ'ব তাকে লৈ এতিয়া উৎকণ্ঠা ৰাজ্যৰ 337,000ৰো অধিক শিক্ষার্থীৰ লগতে অভিভাৱকসকলৰ পুৱা 9 বজাত সেবাৰ ৱেবছাইটত ছাত্ৰ-ছাত্ৰীয়ে লাভ কৰিব ফলাফল ফলাফল ঘোষণা কৰিবলগীয়া ৱেবছাইট কেইটা হৈছে result.sebaonline.org assamresult.in resultassam.nic.in www.indiaresults.com school.gradeup.co www.exametc.com www.assamonline.in www.results.siksha www.examresults.net www.jagaranjosh.com aru assamjobalert.com sms jugeo shikkhartiye labh koribo paribo porikhar phalafol bsnl r gahoke sms r babe type koribo lagibo seba 18 space rule number aru peron koribo lagibo 57766 numberot airtel r gahoke type koribo lagibo as10 space rule number aru message peron koribo lagibo 520-7011 number loi idea jio vodafone r gahoke as10 space rule number likhi peron koribo lagibo 588-88111 number loi SEBA Results 2018 app download কৰিব পাৰিব পৰীক্ষাৰ ফলাফল কাইলৈ ঘোষণা কৰিবলগীয়া ফলাফলৰ বাবে ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে SEBA কৰ্তৃপক্ষই সকলো জিলাৰ বিদ্যালয়ৰ পৰিদৰ্শকৰ কাৰ্যালয়লৈ পঠিওৱা হৈছে মার্কশিট সার্টিফিকেটৰ লগতে CDR ৰিজাল্ট সামৰি পূৰ্বৰ দৰে এবাৰো বাহাল থাকিব শীৰ্ষ 10টা স্থান পূৰ্বৰ দৰে এবাৰ নাথাকিব ৰিজাল্ট বুকলেট তার পরিবর্তে 2013 বর্ষর পিছত প্রথমবারের বাবে মেট্রিক পরীক্ষাত ফলাফলের বাবে ব্যবহার করা হয়েছে রিজাল্ট সামারি আর সিডি কার্যালয়ের পর প্রতিখন জেলালে ইতিমধ্যে আমার রিজাল্ট শীট মানে আমার মার্কশিট সার্টিফিকেট সকলো গৈছে টি এজ এ স্টেটর এখন সিডি যাব আর যেখানে গোটেই ইনফরমেশন খিন থাকিব সেইখিনিত আমাৰ কিমান স্কেন কৰিছে কিমান পাৰ্চেণ্টেজ কিমানে পাছ কৰিছে যোৱা কেইবছৰ কিমান আছিলে কিমান 100% ছাবজেক্ট ৱাইজ 100% পোৱা কিমান ফাৰ্ষ্ট ডিভিজন কিমান ছেকেণ্ড ডিভিজন কিমান থাৰ্ড ডিভিজন কিমান এই গোটেই ডিটেইলছটো এটা বুকলেট যাব যে যিহেতু সব বস্তু ডিজিটেল হৈ গৈ আছে যাতে আমি বস্তুবিলাক সব শ্বৰ্টকৈ যাতে সহজে বস্তুখিনি বুজি পায় সেইটো কৰা হৈছে উল্লেখযোগ্য যে এবাৰ হাই মাদ্ৰাছা পৰীক্ষাত অৱতীৰ্ণ হৈছে 9095 গৰাকী শিক্ষাৰ্থী এতিয়া সকলোৰে অপেক্ষা কেৱল কাইলৈ দিনটোলৈ কেমেৰা পাৰ্চন প্ৰণৱৰ সৈতে হীৰক জ্যোতি মালাকাৰ নিউজ 18 অসম নৰ্থ ইষ্ট